হেল্ল' বন্ধু বান্ধৱীসকল, কি খবৰ সকলোৰে? আশা কৰোঁ সকলো ভালে আছে। এয়া মই আজি লৈ আহিছোঁ 3টামান ৰেচিপি। আজি গৰমৰ দিনত উপকৰণ হ'ব। এয়া চাওক, আপোনালোকে দেখিবলৈ পাইছে সৰু মাছ পাতত দিয়া। আৰু মই এয়া লৈছোঁ পিঁয়াজ, নহৰু সৰু সৰুকৈ কুটি লৈছোঁ। এয়া মই লৈছোঁ মচন্দৰী পাত আৰু মান ধনিয়াৰ পাত সৰু সৰুকৈ কুটি ল'লোঁ। মিঠাতেল জোখাৰে অকণমান দি ল'ব আৰু নিমখো আন্দাজমতে দিব। এতিয়া মাছখিনি ভালদৰে মিহলাই ল'ব লাগিব। মিহলাই হৈ যোৱাৰ পিছত এয়া পাতখন মই এনেদৰে ঢাকি দিম। আৰু এইফালে মই লৈছোঁ কচুলতি, ঔটেঙা আৰু নহৰু বটা। এয়া মাছ হ'বলৈ দিছোঁ। টাৱাখন গৰম হৈ আছিলে। এইফালে কেৰাহীত গৰম পানী দি দিছোঁ, উতলিব লাগিব। এয়া কচুলতি দি দিলোঁ, অকণমান নিমখ দি দিব। এতিয়া নহৰুখিনি দি দিলোঁ। কচুখিনি এতিয়া সিজিবলৈ দিম। তাৰপিছতহে ঔটেঙা দিয়া হ'ব, নহ'লে এইখিনি টানেই হৈ থাকিব। আৰু এইফালে মাছ হৈ আছে, চাব পাৰে। এয়া কচু সিজিলে। এতিয়া ইয়াত ঔটেঙা দি দিম। ঔটেঙাখিনি দিয়াৰ পিছত ঢাকি দিলোঁ। এইফালে মই লৈছোঁ বুটৰ চাটনিৰ কাৰণে মচন্দৰী, মান ধনিয়া পাত আৰু বুট কেইটামান প্ৰসাদ আছিলে কালিৰ জন্মাষ্টমীৰ। এয়া জলকীয়া ল'লোঁ আৰু নাৰিকল, কেঁচা বুট, মগু সকলো ইয়াতে মিহলাই দিছোঁ। এয়া আদা নহৰু, নিমখ অকণমান দিব, টেঙা চেপি দিম। এয়া আমাৰ চাটনি ৰেডি হৈ গ'ল। চাওকচোন কিমান সুন্দৰ হৈছে দেখিবলৈ। আৰু এইফালে আমাৰ অলম'ষ্ট ৰেডি হৈ গ'ল কচু ঔটেঙাৰ বইল। এয়া চাবলৈ পাইছে, খুবেই উপকাৰী হয় গৰমৰ কাৰণে। গৰম যিহে পৰিছে ভাদ মাহৰ এইকেইদিন, ভাবিলোঁ এয়াকে কৰি আজি খাওঁ। আৰু আপোনালোকে মন কৰিছে হয়তো, মই ৰেচিপিকেইটাত জলকীয়া একেবাৰে ব্যৱহাৰ কৰা নাই, কিয়নো মোক ডক্তৰে মানা কৰিছে জলকীয়া খাবলৈ গেছৰ প্ৰব্লেমৰ কাৰণে। আৰু এয়া ৰেচিপিকেইটা ৰেডি হৈ গ'ল। এইফালে পাতত দিয়া মাছ, সেইফালে চাটনি আৰু কচুলতিৰ বইল, আৰু সেয়া দালি হয় ৰাতিপুৱাৰ, তিয়ঁহ বিলাহী দিয়া মগুৰ দালি। এয়া চাওক মাছ। সকলোৱে হয়তো এনেদৰে খায়, মই আজি এনেই মন গ'ল বনালোঁ আৰু ভাবিলোঁ ভিডিঅ'টো এনেকৈ কৰি দেখাওঁ আপোনালোকক। এয়া এতিয়া টেঙা চেপি দিম। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল পাতত দিয়া মাছ। যদি ভিডিঅ'টো চাই ভাল পালে সকলোৱে লাইক কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। বাই বাই।